প্রথম স্কন্ধ প্রথম অধ্যায় ও নম ভগবতে বাসুদেব জন্মদেশ যতু অন্যদি তরৎ স্ববিজ্ঞ স্ববিজ্ঞরা তেনে ব্ৰহ্ম ই আদি কৈয়ে মূৰ ভন্তিয়ে যৎচৰায় তেজু বাৰী মৃদাং যথা বিনিময়ো জেঠা ত্ৰি সহ মিঘা ধন মেনচৰা নিৰস্ত কোৱা কং চৈত্যং পৰামহী ধৰ্মতু পৰম নিৰ্মৎ চৰাণ স্বতং বীদং বাস্তৱ মত্তবস্তু শ্ৰীৱৰং তপুত উন্মূলন শ্ৰীমদ ভাগৱতে মহামুনিকীৰ্তে কিং বা পুৰ ঈশ্বৰ চদ্যুদ্যবৰুদ্ধতে তৎক্ষণা নিগম কল্পতৰু গলিতং ফলং চুকমুখাদুমিত্ৰদেৱ সংযুতম পিৱত ভাগৱত ৰস মলয়ো কৃষ্ণ কৃপাময়মহে চৰ যাৰ আজ্ঞাহীৰে বহে ব্ৰহ্মা হৰিহৰ মৎস্য কুৰ্ম আদি অংশ অৱতাৰ ৰ যাৰ ঈশ্বৰ কৃষ্ণক কুটি কুটী নাম নমো নমো মধু মৌৰ ৰি পুম হৰি অন্তুতম আতি জাক স্মী সমস্তে জগত উদ্ধাৰক জাৰ নাম হেনয় কৃষ্ণক কৰো সহস্ৰ প্ৰণাম ৰঘু ভগৱন্ত ভকতৰ নৱনিধি হৰিক স্মৰণে আৰম্ভ পৰিষিত মুখ্য কথা দ্বাদশ সন্ম্ধ ধৰ কৃষ্ণৰ চৰণে ভনে কিংকৰ কৃষষ্ণৰ প্ৰথম স্কন্ধৰ পৰা দ্বাদশ পয যন্তে কহিলা ৰাজাত মা মু সংখ্য পকৰিয়া উধাৰীয়া তাৰ শংকৰ ৰচিলা কৃষ্ণ চৰিত্ৰ পৃ কৃষ্ণ চঋ ঋষি বেদত প্ৰধা বিষ্ণুৰ নৈমিষ মহাপুণ মান্য কৰি সূতক পাতিলাহত তথা সোণক প্ৰমুখে শুনে ভাগৱত কথা সোণক শুনাসোতম পৰম পাত কি কলি পাইলে ন জানি ৱাৰম্ভিলো যজ্ঞ আহি সহস্ৰৰ সুমধুৰ্ম ধৰ্ম বৰ্ণ ভক কৰ্ম কৰোঁ আত নাহিকে বিশ্বাস আপোনাৰ আয়ুক ৰিলো ব্যৰ্থে নাস সম্পত্তি তুমি চিন্তিও ক কৰায়ুক প্ৰাণ কৃষ্ণ চৰিতয় মৃম ঈশ্বৰ কৃষ্ণদেৱ নাৰায়ণ তান মহাভক্তিটো শ্ৰৱণ কীৰ্তন ইহা ক নজানি আন কৰ্ম কৰী মৰু কৈয়ো কৃষ্ণ কথা সূত যেন মতে তৰু ইহাতেহে আমাৰ মিলি লম ভায় তুমি হেন মন্তক পাইলো ভাইগে লত স্বৰ্গসুখ যিটো মুখ্য ভকতৰ সংগৰ অল্পকো নুহলা আকাশে সঞ্চৰে ৰবি ৰথ যে ন বায়ু সূৰ্যৰ লগত ৰৈ জগত কিয় ক্ষণমানে যিটো শুনই কৃষ্ণ কথা তাৰ অবিনে আনৰ জীৱন যায় বিষ্ণ তয়ৰ প্ৰিয়া আমি কৰোঁ কত নানা বিঘ্নিয়ে আছে জানিলো মন এটে কেপি আয়ু কৃষ্ণ চৰিত্ৰ মৃত শ্ৰৱণ মাত্ৰকে যেন যোগ যজ্ঞ কৰি দুখ পাৰিলো মাত্ৰ আৰু এ কৈ ক মা ভাগ